হৈছে ফ্লিপকাৰ্টৰ বস্তুটো আৰু আগতে মই যিবিলাক ভিডিঅ' কৰিছিলোঁ সেইবিলাক ভিডিঅ'ত মই কোনো ধৰণৰ ট্ৰিপড ব্যৱহাৰ কৰা নাছিলোঁ আৰু এইবাৰ আমি ট্ৰাইপডডাল যিহেতু আগতে আনবক্সিং কৰিছোঁ এইবাৰ ভিতৰ ভাগৰ বস্তুখিনি চাম তো বলক ভিডিঅ'টো ভিডিঅ' কৰিছিলোঁ আৰু বাহিৰৰ ভিডিঅ'ত আপোনালোকে দেখিছিল এই ট্ৰাইপডডালৰ কিছু অংশ আৰু এইটো পেকিংটো খুলিছিলোঁ মই এইডাল প্ৰাইচ হৈছে 444 টকা আৰু মই এইবাৰ ইয়াৰ ভিতৰৰ বস্তুখিনি দেখুৱাম ভিতৰৰ বস্তুখিনি চাওঁ বলক আৰু কেনেকুৱা কি কৰিব পাৰি এইটো আপোনালোকে চাব তো লেটস ষ্টাৰ্ট দা ভিডিঅ' ইয়াত কিবা কিবি হাবি জাবি লিখা আছে আৰু এইটো স্কেন কৰি লৈছিল তেওঁলোকে এইটো বাদ দিলোঁ আৰু ইয়াত এখন বেগ দিয়া আছে বেগখন দেখুৱাইছিল কিবা দিছে কিবা বাট বয়া বেগ নহয় এতিয়া আমি ভিতৰৰ বস্তু চাম ভিতৰত দিছে এটা মোবাইল ল'ব পৰাকৈ ভিতৰত এটা মোবাইল ৰিগ দিছে এটা মোবাইলটো ল'ব পাৰি ইয়াতে মোবাইলটো এডজাষ্ট কৰি ল'ব পাৰে এইটো হ'লে মোবাইল এনেকৈ ল'ব পাৰে আৰু ইয়াতে ডাইৰেক্ট DSLR আছে যদি ফিটিং কৰি ল'ব পাৰে মোৰ যিহেতু মোবাইল আছে আৰু মোবাইলেৰে শ্বুটিং কৰি আছোঁ সেইকাৰণে মই মোবাইলটো এতিয়া দেখুৱাব পৰা নাই আৰু এইবোৰ আপোনালোকে কি কৰিব পাৰে এই পিনবিলাক খুলি ঠেংকেইখন এনেকৈ দীঘল কৰিব পাৰে আৰু এই পিনটো ক্লজ কৰি দিব লাগিব গোটেইকেইটা এনেকৈ কিছুমান অলপ টাইটো থাকে আৰু মই এক্সপেক্ট কৰাতকৈ অলপ ছুটি আহিল কিন্তু ইমান ছুটিও নহয় তাৰপিছত এইকেইটা লক কৰি ল'ব আৰু আজি মই আপলোড দিম আবেলি আছামিজ ফান টিউবাৰ্ছত এটা নতুন কমেডি ভিডিঅ' আৰু আপলোড আজি নিদিলেও কাইলৈকে দিম এয়া চাওক এইডাল ছুটি যেন লাগিছে ইয়াক মই আৰু দীঘল কৰিম লাইটটো অলপ ওপৰত দিবা অ'কে লাইটটো ওচৰত আনিবা অলপ আন্ধাৰ হৈছে চাগে লাইটত আছে প্ৰস্তুতি কেমেৰাত আছে দীপশিখা আৰু ক্ৰিউ হিচাপে আছে হিমাশ্ৰী এয়া হ'ল ট্ৰাইপডডাল এইডাল হৈছে এই ট্ৰিপডডাল আৰু ইয়াৰ লগত আছে এটা মোবাইল ৰিগ আৰু এখন বেগ দিছে এইখনত কেৰি কৰিব পাৰি লগতে এই বাকচটো আছে বাকচটো আমি বাদ দিছোঁ বাকচটো নালাগে আমি বেগৰ ভিতৰত দিম তো যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰিব আৰু আনবক্সিং ভিডিঅ'টো যদি ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক এটা নিশ্চয় মাৰিব